কেনেকুৱা সুপাৰ বোলে হেল্ডি হা হেল্ডি হৈছে নে দোকানৰ দৰে নেকি অৱশ্যে ডিজাইনত নহ'লেও কিন্তু বস্তুটো হেল্ডি হয় দোকানতকৈ কাৰণ ফ্ৰেছ তেলত বনোৱা গৈছে তাতোতকৈ ডাঙৰ কথা মই ময়দা ব্যৱহাৰ কাৰণে আটাই দি বনাইছোঁ গোটেইখিনি বস্তু ফ্ৰেছ হয় ন অবভিয়াছলি দোকানতকৈ অলপ হ'লেও মানে হেল্ডি হ'ব আৰু সন্ধিয়া হোৱাৰ লগে লগে কি খাওঁ কি বওঁ লাগে বিশেষকৈ ঠাণ্ডা দিনকেইটাত যে আৰু বেছি মানে এনেকুৱা ধৰণৰ জ্বলা বা স্পাইচি জাংক ফুড টাইপৰ বস্তুবিলাক অলপ খাবলৈ মন যায় নহয়নে সেয়ে ভাবিলোঁ মই বোলো আজি চিংৰাকে বনোৱা যাওক তাৰপিছত একেবাৰে দোকানৰ দৰে নহ'লেও অকণমান বনালোঁ আৰু প্ৰথমতে মই মই আটাৰে বনাইছোঁ আটাখিনি মাৰি মই ড'টো ৰেডি কৰি ল'লোঁ লৈ পেলাই এতিয়া মই ষ্টাফিংখিনিৰ কাৰণে ৰেডি কৰিম প্ৰথমতে মই অকণমান তেলত বাদামখিনি অকণমান ভাজি লৈছোঁ তাৰপিছত সেই একেখন কেৰাহীতে মই বাকীখিনি পাঁচফোৰণ কেইটামান দিছোঁ দি শুকান জলকীয়া 2টা দিছোঁ কাৰণ কিয় মই বেলেগকৈ কেঁচা জলকীয়া বা বেলেগ জলকীয়া গুড়ি তেনেকুৱা মই একো দিয়া নাই কাৰণ ছোৱালীয়ে খাব নোৱাৰে সেইটো কাৰণে মানে বেছি জ্বলা মই ইউজ কৰা নাই জাষ্ট অকণমান জ্বলা ভাইবছ এটা আহিবৰ কাৰণে শুকান জলকীয়া দিছোঁ তাৰপিছত কাটি ৰখা পিঁয়াজ তাৰপিছত গ্ৰীণ মটৰ এনেকৈ প্ৰথমতে অকণমান ভাজি লৈ তাতে মই বইল কৰি ৰখা আলুখিনি ধুনীয়াকৈ দি দিলোঁ এইখিনি কি আৰু চবেই জানেই তাৰপিছত জোখ অনুযায়ী নিমখ দিলোঁ হালধি দিলোঁ আৰু অকণমান ধনিয়া আৰু জিৰাৰ গুড়ি দিলোঁ দি ধুনীয়াকৈ অকণমান ভাজি ল'লোঁ অকণমান মই জালুকো দিছিলোঁ দেই জালুকৰ মানে দিলে মানে কি হয় জালুকৰ এটা এক্সট্ৰা সোৱাদো আহে আৰু জ্বলাৰ এটা ভাইবছটো আহে দিয়কচোন সেইটো কাৰণে মই এনেকৈ ধুনীয়াকৈ দি এইখিনি ভাজি ল'লোঁ তাৰপিছত একেবাৰে শেষতে ভাজি ৰখা বাদামখিনি আৰু ধনিয়া অলপমান দিলোঁ ধনিয়া পাত কেইটামান যাতে স্মেলটো আৰু অলপ ভাল আহে আৰু অলপ টেষ্টি হয় তাৰপিছত এইফালে মই ৰেডি কৰি থৈছিলোঁ ড'টো ধুনীয়াকৈ বেলি ল'ম বেলি লৈ আৰু বাকী মানে চিংৰাৰ আকাৰ দিবলৈ চেষ্টা কৰিম আৰু কিছুমানে সৰু সৰুকৈ বেলি লয় মই আৰু সৰুকৈ বেলি থকা নাই মানে এনেকৈ ডাঙৰকৈ এখন বেলিছোঁ ডাঙৰকৈ মানে ইমানেই ডাঙৰকৈ বেলিছোঁ দেখিছে নাই মোৰ বেলনাখনতকৈও মানে ডাঙৰ হৈ গৈছেগৈ তাৰপিছত ধুনীয়াকৈ 4টা ভাগত কাটি লৈছোঁ তাৰপিছত এনেকৈ চাইডে অকণ তেল লগাই আৰু ষ্টাফিংখিনি দি গোটেইকেইটা বনাই ল'লোঁ যেতিয়াৰ পৰা এনেকৈ ফেচবুকত কাম কৰিম বুলি পেলাই হেঁপাহ জাগিছে তেতিয়াৰ পৰা ফেচবুকৰ গোটেইখিনি নিয়ম নীতি মানি চলিবৰ কাৰণে অকণমান চেষ্টা কৰিছোঁ তেওঁলোকে যিবিলাক ৰুলছ ৰেগুলেশ্যন বান্ধি দিয়ে তেনেকৈ এই গোটেইখিনি মানে মানি চলিবৰ কাৰণে মানে চেষ্টা কৰিছোঁ আৰু তো তাৰ কাৰণে এনেকৈ 2-এটা ভিডিঅ' হওক বা ফটো পোষ্ট কৰোঁ যদি আপোনালোকৰ ভাল লাগে বা ভাল পায় ভিডিঅ'সমূহ চাই প্লিজ লাইক এটা কৰিব লগতে কমেণ্ট এটা কৰিও জনাব কেনেকুৱা হৈছে আৰু পাৰিলে শ্বেয়াৰ এটাও কৰি দিব আৰু লগতে প্ৰফাইলটো যদি ফ'ল' কৰি থোৱা নাই তেনেহ'লে ফ'ল' কৰি ৰাখিব তেতিয়া মোৰো অকণমান কি হয় সাহস পাওঁ আৰু উৎসাহ জাগে কাম কৰিও ভাল লাগিব এয়া দেখিছেনে গোটেইখিনি ৰেডি কৰি লোৱাৰ পিছত এতিয়া মই ধুনীয়াকৈ ভাজি ল'ম মানে ভাজিম আৰু এয়া গেছটো কমাই দিছোঁ তো ল' ফ্লেমত ভাজিলে কি হ'ব বস্তুটো অকণমান মুৰমুৰীয়া টাইপ হৈ উঠিব আৰু ধুনীয়াকৈ সিজিবও ফাইনেলি হৈ গ'ল মোৰ আজিৰ চিংৰা এতিয়া ধুনীয়াকৈ জুতি লগাকৈ প্লেট এখনত সজাই ল'লোঁ এয়া চচ মেয়নিজ পিঁয়াজ এনেকৈ লৈ পেলাই জুতি লগাই খাম আৰু এতিয়া আমি খাম আপোনালোকে চোৱাৰ বাহিৰেতো আৰু বেলেগ উপায় নাই গতিকে সকলোকে বহুত ধন্যবাদ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে এয়া চাওকচোন ইমান ধুনীয়াকৈ সিজি উঠিছে নহয় আজিলৈ বাই বাই